নমস্কাৰ জেআৰজি ব্লগ লৈ পুনৰবাৰ সকলোকে স্বাগতম জনাইছোঁ। আজি আমি আলোচনা কৰিবলৈ লৈছোঁ আত্মসহায়ক গোটৰ মহিলাসকলে কৰিব পৰা অন্য এটা বিশেষ চাকৰি সন্দৰ্ভত। যিহেতু আমি সকলোৱে জানো যে আত্মসহায়ক গোট এটাৰ লগত জড়িত হোৱাৰ লগে লগে আমি বিভিন্ন ধৰণৰ সুবিধা লাভ কৰিব পাৰোঁ। আত্মসহায়ক গোট এটাৰ লগত জড়িত হোৱাৰ লগে লগে আৰ্থিকভাৱে সবল হোৱাৰ ক্ষেত্ৰত আমি কিছুমান বিশেষ সুবিধা লাভ কৰিব পাৰোঁ। প্ৰথমতে আমি আত্মসহায়ক গোটৰ লগত জড়িত হোৱাৰ পাছতে আমি ঋণ ল'ব পাৰোঁ। ঋণ লৈ আমি বিভিন্ন ধৰণৰ কাম কৰিব পাৰোঁ। আমি আভ্যন্তৰীণভাৱে ঋণ গ্ৰহণ কৰিব পাৰোঁ। তাৰ লগতে বেংকৰ পৰা আমি ঋণ ল'ব পাৰোঁ। তাৰ লগতে কিছুমান SRLMে SHG বাবে দিয়া ফাণ্ড আছে, যিবিলাক হ'ল VRF, CIF কমিউনিটি ইনভেষ্টমেণ্ট ফাণ্ড। সেই ফাণ্ডবিলাক লৈও আমি বিভিন্ন ধৰণে আৰ্থিকভাৱে সবল হ'ব পাৰোঁ। এতিয়া আত্মসহায়ক গোটৰ লগত জড়িত হৈ আমি সেই সুবিধাখিনি পোৱাৰ লগতে আমি কিন্তু কিছুমান চাকৰিটো নিযুক্তি লাভ কৰিব পাৰোঁ। চাকৰিসমূহ কি আপোনালোকে ইতিমধ্যে গম পাইছে। বিভিন্ন ধৰণৰ চাকৰি SHGৰ লগত জড়িত হয় বা SHG গোটৰ সদস্যসকলেহে কৰিব পৰা বিভিন্ন ধৰণৰ চাকৰি আছে, যিসমূহ ইতিমধ্যে মই আলোচনা কৰিছোঁ। আপোনালোকে যদি মোৰ প্লেলিষ্টৰ ভিডিঅ'সমূহ চায় তাত তেতিয়া আপোনালোকে SHG গোটৰ যিসকল সখী আছে, প্ৰতিগৰাকী সখীৰে কৰ্তব্য কি বা সখীসকলক কেনেকৈ নিযুক্তি কৰা হয়, নিযুক্তিৰ বাবে তেখেতসকলৰ বয়স কিমান হ'ব লাগে বা এডুকেশ্যন কোৱালিফিকেশ্যন কেনেকুৱা হ'ব লাগে, এই কথাখিনি মই আলোচনা কৰিছোঁ। গতিকে আপোনালোকে মোৰ SHG প্লেলিষ্টত গৈ সকলোখিনি তথ্য চাব পাৰে। SHG গোটৰ এই সখীসকলক অকল SRLMৰ ফালৰ পৰাই যে সুবিধা দিয়া হয় এনে নহয়, চৰকাৰেও এই সখীসকলক বিভিন্ন ধৰণৰ সুবিধা ইতিমধ্যে প্ৰদান কৰিছে। যিহেতু আপোনালোকে দেখিছে যে সখী এক্সপ্ৰেছ আঁচনিৰ জৰিয়তে আজি অলপ দিনৰ আগতে SHG গোটৰ যিসকল সখী আছে তাৰে বহুবোৰ সখীক ইতিমধ্যে স্কুটি প্ৰদান কৰা হৈছে। যিটো আঁচনি ইয়াৰ আগতেও গ্ৰহণ কৰা হৈছিল, ইয়াৰ আগতেও জীৱিকা সখীসকলে স্কুটি পাইছিল। তাৰ লগতে বিভিন্ন ধৰণৰ সা সুবিধা সখীসকলক চৰকাৰৰ ফালৰ পৰাও দিয়া হয় আৰু ভৱিষ্যতেও দিয়া হ'ব। আৰু পৰ্যায়ক্ৰমে দেখা গৈছে যে ভাৰতৰে বিভিন্ন ৰাজ্যত এই SHG গোটৰ কাম দ্ৰুত গতিত আগবাঢ়ি গৈছে। নতুন নতুন কিছুমান নিযুক্তি হৈছে, যিবিলাক নিযুক্তি বৰ্তমান আমাৰ অসমত এতিয়ালৈকে হোৱা নাই, কিন্তু ভৱিষ্যতে হোৱাৰ সম্ভাৱনা আছে। তেনেধৰণৰেই এক সখী হ'ল সুৰক্ষা সখী। ইতিমধ্যে ৰাজস্থান, উত্তৰ প্ৰদেশ এইবিলাক জিলাত সুৰক্ষা সখীৰ পদবিলাক দিয়া হৈছে। এতিয়া সুৰক্ষা সখী খুব এটা গুৰুত্বপূৰ্ণ পদ হয় যিহেতু, আৰু যিটো পদৰ প্ৰয়োজনীয়তা আমাৰ অসমতো নোহোৱা নহয়। যিহেতু আমাৰ অসমতো এতিয়াও মহিলাই হওক বা শিশুসকলেই হওক সম্পূৰ্ণৰূপে নিৰাপদ নহয়। আমি যদি ভালকৈ লক্ষ্য কৰোঁ, আমাৰ যি সামাজিক পৰিৱেশ, সেই সামাজিক পৰিৱেশত শিশুৱেই হওক বা মহিলাসকলেই হওক বিভিন্ন ধৰণে নিৰ্যাতিত হৈ আহিছে। এই শিশু আৰু মহিলাসকলক সুৰক্ষা প্ৰদান কৰাৰ উদ্দেশ্য আগত ৰাখি NRLMৰ আণ্ডাৰত সুৰক্ষা সখী নামৰ এটা পদ ইতিমধ্যে সৃষ্টি কৰা হৈছে। যিকোনো অপৰাধজনিত ঘটনাৰ বাবে যদি কোনো মহিলা বা কোনো শিশু যদি নিৰ্যাতিত হৈছে বা কোনো শিশু যদি অনাৱশ্যকভাৱে অপৰাধত লিপ্ত হৈছে বা কোনো শিশুক যদি বিভিন্ন ধৰণৰ শাৰীৰিক মানসিক নিৰ্যাতন কৰা হৈছে, এই ক্ষেত্ৰত সুৰক্ষা সখীগৰাকীয়ে বিভিন্ন ধৰণৰ কেছ ষ্টাডি কৰি পেলাই বা সেই যিখিনি সমস্যা, সেই সমস্যাখিনি আলোকপাত কৰি তেওঁ বিশেষকৈ সেই শিশুজনক সুৰক্ষা দিয়াৰ ক্ষেত্ৰত আইনী যিখিনি পদক্ষেপ আছে সেই পদক্ষেপখিনি তেখেতে গ্ৰহণ কৰিব পাৰিব। এতিয়া আমি জানো ঠিক একেদৰে এগৰাকী মহিলা যদি ঘৰুৱা হিংসাৰ সন্মুখীন হৈছে বা যৌতুকৰ বাবে নিৰ্যাতিত হৈছে বা অন্যান্য ধৰণে শাৰীৰিকভাৱে নিৰ্যাতিত হৈছে বা মানসিকভাৱে নিৰ্যাতিত হৈছে, এনেকুৱা বিভিন্ন কাৰণ থাকিব পাৰে যিবোৰ সততে আমাৰ সমাজত হৈ থকা দেখা যায়। এতিয়া তেনেকুৱা ধৰণৰ মহিলাসকলক বিশেষকৈ সুৰক্ষা প্ৰদান কৰিবলৈকে এই সুৰক্ষা সখীসকলক নিযুক্তি দিয়া হৈছে। এতিয়া সুৰক্ষা সখীগৰাকীয়ে যিহেতু নিজে অকলে কামখিনি কৰিব নোৱাৰে, গতিকে কিছুমান জিলাত সুৰক্ষা সখীৰ এটা গোটো সৃষ্টি কৰি দিয়া হৈছে যাতে সকলোৱে একেলগে এই বিষয়বস্তুখিনিৰ ওপৰত কাম কৰিব পাৰে। যিহেতু সুৰক্ষা বিষয়টো বিশেষভাৱে পুলিচ বিভাগৰ লগত জড়িত, আইনৰ লগত জড়িত, গতিকে এই সুৰক্ষা সখীসকলক প্ৰশিক্ষণ দিয়াকে আদি কৰি বা সুৰক্ষা সখীসকলে কেনেকৈ কাম কৰিব, কি কৰিব লাগিব, সকলোখিনিৰ ওপৰত আচলতে তেখেতসকলক বিশেষ প্ৰশিক্ষণ দিয়া হয় পুলিচ বিভাগৰ তৰফৰ পৰাই। গতিকে SRLMৰ আণ্ডাৰতে তেখেতসকলক যিহেতু নিযুক্তি দিয়া হয়, কিন্তু বিশেষভাৱে সহায় কৰে পুলিচ প্ৰশাসনে। অসমত এই সুৰক্ষা সখীৰ নিযুক্তি
কিমান দূৰ হৈছে মই জনা নাই। যদি আপোনালোক কোনোবাই সুৰক্ষা সখীৰ কাম কৰি আছে তেতিয়াহ'লে কমেণ্ট কৰি জনাব, নিশ্চয় ভাল লাগিব। এতিয়া সুৰক্ষা সখীগৰাকীৰ দৰমহা কেনেকৈ দিব সেই সম্পৰ্কে মই আপোনালোকক এতিয়াই জনাব নোৱাৰোঁ, যিহেতু এই সম্পৰ্কে সম্পূৰ্ণ তথ্য মোৰ ওচৰত নাই। কিন্তু সুৰক্ষা সখী সেইসকল মহিলাই হৈছে অন্যান্য ৰাজ্যত যিসকল মহিলা আত্মসহায়ক গোটৰ লগত জড়িত আছে। আত্মসহায়ক গোটৰ যিসকল উদ্যমী মহিলা আৰু আইন সম্পৰ্কত কিছু জ্ঞান থাকে তেখেতসকলকে চিলেকশ্যন কৰি এই সুৰক্ষা সখী পদৰ বাবে নিযুক্তি দিয়া হৈছে। ৰাজস্থানৰ দৰে ৰাজ্যত ইতিমধ্যে সুৰক্ষা সখীৰ বাবে আবেদন পত্ৰ গ্ৰহণ কৰা হৈছে। এতিয়া আমাৰ অসমতো যদি সুৰক্ষা সখীৰ পোষ্ট আহে নিশ্চয় আবেদন কৰিব পাৰিব। এতিয়া চাওক, এনেকৈ এটা বিষয়বস্তু আপোনালোকলৈ আগবঢ়াই দিয়াৰ মূল কথা হ'ল যে বিষয়বস্তুখিনি আপোনালোকে জানি থওক। যিহেতু SHGৰ লগত আপোনালোক জড়িত হৈ আছে, গতিকে SHGৰ বাবে আহিব পৰা বিভিন্ন ধৰণৰ সুবিধা আছে। সেই সুবিধাখিনি যেতিয়া আপোনালোকে জানিব তেতিয়া সেই বিষয়বস্তুটোৰ প্ৰতি আপোনালোক যিহেতু আগ্ৰহী হৈ উঠিব আৰু সেই বিষয়বস্তুটো আপোনালোকে কিছু জানি থ'ব। তাৎক্ষণিকভাৱে বিষয় এটা গম পাব, তেতিয়া সেই বিষয়টোৰ প্ৰতি যিহেতু আপোনালোক প্ৰস্তুত হ'ব নোৱাৰে আৰু তেতিয়া আপোনালোকে সেই পদটো ল'ব নোৱাৰিব। গতিকে এই সুৰক্ষা সখী সম্পৰ্কত আপোনালোকে যদি আগতেই জানি থয় তেতিয়াহ'লে ভৱিষ্যতে আপোনালোকে নিশ্চয় সুবিধা ল'ব পাৰিব। সেই উদ্দেশ্য আগত ৰাখিয়ে মই ভিডিঅ'টো প্ৰস্তুত কৰিছোঁ। ইয়াৰ লগতে আপোনালোকক জনাই থওঁ, এনেধৰণৰ নতুন তথ্যবোৰ আপোনালোকৰ বাবে আগবঢ়াই দিওঁ যাতে আপোনালোকে সকলো কথা আগতেই জানে। যেতিয়া আপোনালোকৰ বাবে সুবিধাটো আহিব তেতিয়া যাতে আপোনালোকে তাৎক্ষণিকভাৱে সুবিধাটো গ্ৰহণ কৰে আৰু সুবিধাটো গ্ৰহণ কৰি আপোনালোক যাতে উপকৃত হয়। গতিকে ভিডিঅ'টোৰ দ্বাৰা আপোনালোকে যদি নতুন কিবা কথা এটা গম পাইছে তেতিয়াহ'লে কমেণ্ট কৰি জনাব। কিন্তু কেতিয়া আহিব বুলি আপোনালোকে যদি কমেণ্ট কৰে, মই আপোনালোকক ভিডিঅ'টোতেই কৈছোঁ যে সম্পূৰ্ণৰূপে ভিডিঅ'টো আপোনালোকে সকলোৱে চাব। যিহেতু প্ৰথমেই কৈছোঁ যে এতিয়ালৈকে এই সম্পৰ্কত মোৰ ওচৰত নিৰ্দিষ্ট তথ্য নাই। মই মাত্ৰ ভাৰতৰ বিভিন্ন ৰাজ্যত সুৰক্ষা সখী পদত নিযুক্তি দিছে সেই কথাটোহে মই আপোনালোকক জনাইছোঁ আৰু সুৰক্ষা সখী কি কাম কৰিব সেই কথাখিনি জনাইছোঁ। যদি ভিডিঅ'টো ভাল লাগিছে তেতিয়াহ'লে কমেণ্ট কৰিব। আজিলৈ ইমানেই, ধন্যবাদ।